এইটো দেখিছে পুরা কমপ্লিট হৈ গৈছে আর্টিস্ট এজন ওখানে সাইডে কম এইজন আর্টিস্ট কম খাটরা তো গাইস কালি ইয়াতে থকা হ'ল লগৰটো ঘৰত বাইকখন উলিয়াই লৈছোঁ অলপ বেয়া ঠাণ্ডা পৰিছে গাইস বেয়া ঠাণ্ডা তো কেনেকুৱা ফগ হৈ আছে দেখিছে So hey guys, welcome back to my YouTube channel and you're watching Vivek Vlogs. So today college no hole. মানে কিবা কি ছাত্র খন্তা কিবা ছুটিয়া সংগঠনে বন্ধ দিছে বুলি শুনিছো গম নেপাওঁ ভালকে তো কলেজ ঠেকানে এনেক নহলে আৰু গোটে বন্ধ সন্ধ আৰু তো এতিয়া টিয়ক যাওঁ লগৰ এটা ওচৰলে তো লগৰ এটা ওচৰত মানে সি ক'বা টেটো বনাইছিলে তো ধাৰিটোতো ভাল লাগিলে তো ময়ো এইটো দেখিছে এইখিনি এই পাৰ্টটো বনাই থোৱা আছে তো ভাবিলোঁ এইখিনি অলপ চলপ টেটো বনাওঁ আৰু হাতখন নহ'লে খালী খালী হৈ থাকে তো তেলটো ভৰাই লওঁ তাৰপিছত লগ পাই আছোঁ বলক আপোনালোকক তো এতিয়া হাইৱে পাই গ'লোঁ তো আজি ৰাস্তাও খালী তো অলপ খালোঁ আৰু এতিয়া তো আজি বন্ধ মানে পুৰা মানুহ ইমান নাই নহ'লে এইটো ৰাস্তাত পুৰা ভিৰ হৈ থাকে তো মই আগৰ টেটুটো বনোৱা এক বছৰতকৈ বেছি হৈ গ'ল তো ইমান দিন বনোৱা নাই তো যদি কোনোবাই টেটু বনায় তেতিয়া গম পায় এটা বনোৱাৰ পিছত আকৌ বনাব মন যায় তো সেইকাৰণে আৰু আৰু হাতখনো মানে পুৰা কমপ্লিট হোৱা নাছিলে আগৰ টেটুটো অলপমান শ্বেডিং দিব আছিলে তো একেবাৰে সেইটো যদি পাৰোঁ শ্বেডিংটো দি ল'ম আৰু অলপ ইফালে বনাব লাগিব হাতখন অলপ কমপ্লিট কৰোঁ মানে আধাকৰীয়া হৈ আছে হাতখন তো আজি ৰ'দটো পুৰা চালিয়া দি আছে তো ভিউটো আজি ভাল পাব মানে ৰ'দ দিলে কেমেৰাৰ কোৱালিটিটো নিজে নিজে বাঢ়ি যায় তো কেলে বাঢ়ে কি কাৰণে বাঢ়ে গম নাপাওঁ খালি ৰ'দ দিলে কেমেৰা কোৱালিটি অট'মেটিকলি বাঢ়ি যায় আৰু তো পুৰা আৰ্মি গাড়ী একদম লাইনে লাইনে গৈয়ে আছে তো এতিয়ালৈকে বহুতকেইখন আৰ্মি গাড়ী দেখিলোঁ আৰু ৰাস্তাটো পুৰা চালিয়া বনি গৈছে নতুনকৈ বনাইছে পুৰা পিচ হৈ আছে খালি ইয়াত পৰিব লাগিলে হৈ গ'ল আৰু চেলচেলাই যাব একদম নতুন ৰাস্তা আৰু ভিটিখনত এটাই ভাল মাইলেজটো পুৰা চালিয়া মাইলেজ দিয়ে মই খালি 100 টকা ভৰাই আহিছোঁ আপ ডাউন হৈ যাব লাগে নহ'লেও আৰু 50টা ভৰালে আৰু বিন্দাছ মানে 155 cc মতে এখন মানে চব পিনৰ পৰা আছে নেকে স্পৰ্টছ বাইকো আছে এগ্ৰেছিভ লুকো দিয়ে তাৰপাছত হেৰি মাইলেজো ধুনীয়া দিয়ে পাৱাৰটো ইমানো ক'ব নোৱাৰি ন বেয়া বুলি বেলেগ একো 150 cc বাইক নাই এখনৰ সমান সেইটো ক'ব পাৰিম মানে তো এতিয়া তাৰ প্ৰথম তাৰ ঘৰত যাম তো মই নাজানো ক'ত টেটু বনাইছিলে তো তাৰ টেটুটো চালোঁ ডিটেইলিং ভাল দিছে তো তাক মই কণ্টেক্ট কৰি তাৰ কোনোবা এটা আছে তো কমতে কৰি দিয়ে বুলি কৈছে তাৰ চিনাকি তো তাতে যাম আৰু তো সিহঁতৰ গলিটো পিনে সোমালোঁ বাৰু হাইৱে'ৰ পৰা তো সি অলপ আগতে আছোঁ বুলি কৈছে তো এতিয়া ক'ত আছে সেইটোৱে এতিয়া গম পোৱা নাই তো সেই অলপ আগতে আছোঁ বুলি কৈছে তো ইয়াতে থাকিব লাগে লগৰটো ঘৰ এইটোৱে তো এইটো আমাৰ পাৰ্টনাৰ একদম জুই কোনফালে যাম এতিয়া এতিয়া ইয়াৰ পৰা বেছি দূৰ নহয় বোলে তো গৈ থাকোঁ আৰু এতিয়া টেটু বনাব লাগে কি যে প্ৰব্লেম দি আছে মোৰ চেল্ফটো পটককৈ ষ্টাৰ্টে নহয় গৈয়ে দেখিব পাইছে ষ্টেঞ্চিলটো হৈ গ'ল তাৰপৰা আমাৰ আৰ্টিষ্ট এজন এইফালে চাই দিয়ক কওক এইজন আৰ্টিষ্ট একদম খাটৰা তাৰপৰা পাৰ্টনাৰটো এইফালে বহি আছে এতিয়া ষ্টেঞ্চিলটো বনাই লওক তাৰপিছত দেখাই আছোঁ আপোনালোকক দেই
তো বাইকখন কোন ভাল লৈছিল রে বাইকখন ওরে তেটো বনাইছিল তো তোমালোক আসব পা কিয়কত আছে তো বাইক সোয়া না পুরা মাজত ফসি গল যে উলিয়াম কোন ভাল পা ও চলোৱাবে তুমি মো হাতখন টানিছে পুরা হাতখন তো দেখিব পাৰে পুরা একদম হেৰি মাৰি দিলো এতিয়া সিহঁতৰ ৰুমতে থাকি দিব লাগিব আজি দেৰি হৈ গ'ল আঠটামান বাজিব হ'ল তো এইখন টেটো ষ্টুডিঅ' তো গাইছ কালি ইয়াতে থকা হ'ল লগৰটো ঘৰত তো বাইকখন উলিয়াই লৈছোঁ অলপ মানে এতিয়া যাওঁ আৰু এতিয়া গৈ পিনে কলেজ যাব লাগিব 7:30 বাজিবই হ'ল 9টা ভাগ কলেজে আছে তো পটাপট যাওঁ যদি দেৰি হয় কি হ'ব হ'ব আৰু দেৰিটো নাথাকক বেয়া ঠাণ্ডা পৰিছে গাইজ বেয়া ঠাণ্ডা তো কেনেকুৱা ফগ হৈ আছে দেখিছে তো কেমেৰাত ভালকৈ ভিজিবল হৈছে কি নাই হোৱা গম নাপাওঁ ফগখিনি তো কি কুঁৱলী ৰে কি কুঁৱলী লেতেৰা কুঁৱলী পৰি আছে তো যিটো ঠাণ্ডা এতিয়া লাই জোৰছে যাব নোৱাৰিম লাহে লাহে যাব লাগিব তো এইডোখৰত অলপ ভালো কি খালী ৰাস্তা খালি স্পীড ব্ৰেকাৰ আছে সেইটোৱে আৰু নহ'লে গেছেই নাই বাইকখন ইয়াতে থৈ যোৱা মানে সদায় ইয়াতে থৈ যোৱা ৰাহুল এইপিনৰ পৰাই আছেগে সেয়া পৰাই উঠিলো আৰু উঠা উঠা কলেজ যাবলৈ টাইম নহ'বগৈ নেকি লাগিছে তো হাইৱে পাইছোহি আৰু দেখিছেই ৰাতিপুৱা ভিৰটো কম থাকে নহ'লে আৰু ভিৰ হৈ যায় তো কেনেকুৱা কুঁৱলী পৰিছে যে কি ঠাণ্ডা আৰু টেটুটো যিটো বিষ হৈছে মানে ঠাণ্ডাত কালি ৰাতি গোটেই হাৰ্দিলকে বিষ হৈ গৈছে এনেকুৱা বিষ হৈছে আৰু এতিয়া বাইক চলাই আছোঁ হাতখন অকণমান মানে মাংসটো হিলিলেই বিষাই তো লাহে লাহে ফ'ৰ লেন বনিছে আৰু পুৰা ভালকৈ গোটেই ৰাস্তাটো ফ'ৰ লেন বনি গ'লে আৰু কেছ নাই ৰাস্তাটো ভালকৈ অলপ ভাঙা চিঙা আছে আৰু মাজে মাজে ফ'ৰ লেন আছে চব জেগাত ফ'ৰ লেন নাই একচুৱেলি অফিচিয়েলি মানে অফিচিয়েলি ফ'ৰ লেনটো বনাই নাই বনাই আছে এতিয়া পুৰা কমপ্লিট হৈ যাব তাৰপিছত জুই লাগিব জুই জেং জেং কি আল্টিমেট লাগিব বে ফালি পুৰা জেং ফালিম বে তেতিয়া খালি মই যোৰহাট থকালৈকে হয় কি নহয় হ'লেতো ভালেই নহ'লেহে ভাল নালাগিব কাৰণ যোৰহাটত এতিয়া আছোঁ কাৰণে যোৰহাটত ইমান অহা হয় নহয়তো যোৰহাট কি কাৰণে আহিম ইমান কামেই নাথাকিব তো এতিয়া সোমাই গৈছোঁ আৰু সেইটো বাইপাছটো দেখিছে এইফালে গুচি যায় তো এতিয়া মেইন টাউন এইটো চাইডেদি মানে যোৰহাট যাবলৈ আৰু তো আমিতো এইফালে যাব লাগিব কাৰণ যোৰহাটতে হয় মোৰ কলেজ আৰু যোৰহাটতে হয় মোৰ ৰুম আৰু বেছি দূৰ নাই পালোহিয়ে আৰু পালোহি আৰু বৰ বেয়া ঠাণ্ডা লাগিছে অ' বেয়া ঠাণ্ডা লাগিছে অ' তো আমাৰ ৰুমৰ ৰাস্তাটো পাই গৈছোঁহি আৰু তো এফালে সোমাই দিওঁ তো ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ আজি এইকেইদিন মানে একদম চুটি চুটি ব্লগ বনাই আছোঁ বৰ বেছি দীঘল দীঘল ব্লগ বনাব পৰা নাই তো তোমালোকে বেয়া নেপাবা তো ট্ৰাই কৰিম ৰ'বা অলপ ৰেগুলাৰ হ'ব ট্ৰাই কৰিছোঁ যেতিয়া আকৌ দীঘল দীঘল ভিডিঅ' আহিব তো তোমালোকে মানে ছাপৰ্ট কৰি যোৱা আৰু
যেনেকে এটা ইমানখিনি সাপোর্ট কইলা মোৰ গুগল এডসেন্স পিনো আহিলে ইমানখিনি সাপোর্ট যদি তোমালকে নকৰাহেন মোৰ হেতু পোৱা বহুত ডাঙৰ আশা মানে বহুত ডাঙৰ দূৰত আছিলে হেন বা স্পন্সৰ এটা পাইছো এটা বা দুটা মানে নহলে হেতু নেপালো হেতেন তো ইমানখিনি সাপোর্ট কৰাৰ কাৰণে একদম দিলৰ পৰা থ্যাংক ইউ আৰু যদি ভিডিওটো চাই ভাল পালা দেন লাইক শ্বেয়াৰ সাবস্ক্রাইব কৰি দিবা সো টিল দেন বাই বাই।